হেল্ল' মাই ডিয়াৰ ষ্টুডেণ্ট ৱেলকাম আৰু ৱেলকাম বেক টু মাই চেনেল ইণ্ডুলেশ্যন মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকক পঢ়াবলৈ লৈছোঁ সপ্তম শ্ৰেণীৰ হিন্দীৰ ছদ পাঠ যিটো হৈছে নাম চেণ্ট বাণী এইটো মই অসমীয়াত বুজাই দিম তোমালোকক তেতিয়া ভালদৰে বুজি পাবা গতিকে বোলাচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ এইটো এটা কবিতা হয় কবিতাটোৰ নাম হৈছে সন্তবাণী মানে সৎ বাণী অসমীয়াত কোৱা হয় সৎ বাণী মানে মহান ব্যক্তিসকলে যিবোৰ ভাল ভাল কথা লিখে সেইটো হৈছে সৎ বাণী সৎ কথা এই কবিতাটোৰ কবিজন হৈছে কবীৰ দাস গতিকে বলাচোন আমি কবিতাটো পঢ়ি চাওঁ তাৰ আগতে ইয়াত দিয়া আছে অকণমান কথা চাবাচোন মহাত্মা কবীৰ দাস নীতি পাৰক তথা উপদেশমূলক চাখিয় কে माध्यम से मानव मन को जीतना चाहते थे महात्मा जार महान आत्मा महान जोगात्मा महात्मा गति के महान जार आत्मा তেওঁ হৈছে কবিৰ দাস কবিৰ দাসে কি কৰিছিল নীতিপাৰক মানে য'ৰ পৰা আমি শিক্ষা পাওঁ তথা উপদেশমূলক উপদেশমূলক মানে কিবা এটা ভাল যাতে জ্ঞান দিয়ে এইবোৰক উপদেশ দিয়া বুলি কয় উপদেশমূলক চাখিওকে মাধ্যমছে মানৱ মনকো জিতনা চাদে থে মানৱ মন মানে মানুহৰ মনবোৰক তেওঁ জয় কৰিব বিচাৰিছিল উপদেশমূলক আৰু নীতিপৰায়ক কথাবোৰ কৈ আপ্নে সৎ জ্ঞান বুদ্ধিকে জৰিয়তে সি মনুষ্যকে হৃদয়কো জিতা যা চক্টাহে মানে নিজৰ সৎ জ্ঞান বুদ্ধিৰেহে মানুহৰ হৃদয়খন জিকিব পাৰি মিথি বলি আৰু স্বেচ্ছা জ্ঞানহী মনুষ্যকে লিয়ে মুক্তিকা দ্বাৰহে মিথি বলি মানে মিঠা কথা বা মিঠা বাণী আৰু স্বেচ্ছা জ্ঞান মানে সঁচা জ্ঞান সঁচা জ্ঞানেই আৰু মিঠা মাতেই হৈছে মানুহৰ মুক্তিৰ দ্বাৰ মুক্তিৰ পথ আমি যদি মৃত্যুৰ পিছত মুক্তি পাব বিচাৰোঁ আমি জীয়াই থকা কালতো কঠোৱা নহয় আমি মিঠা মাতেৰে সকলোৰে লগত চলিব পাৰিব লাগিব আৰু সঁচা জ্ঞান বিলাই দিব লাগিব ৱহি সফলতা কি কুঞ্জীহে আৰু সেইটোৱে আমাৰ জীৱনৰ সফলতাৰ মূল মন্ত্ৰ আহাচোন এতিয়া কবিতাটো চাওঁ আমি মিথি বাণী বলিয়ে মন কা আঁপা খৈ অৰেণ কো চিতলকাৰী আপু চিতল হৈ চাবা দিয়া আছে মিথি বাণী বলিয়ে মানকা আপাস হয় মিথি পাতি মানে কৈ আহিলোঁ মিঠা মাত মিঠা বচন মিঠা বচন ক'বলৈ দিছে মানকা আপাস হয় আপা মানে অহংকাৰ মনৰ অহংকাৰেৰেই মিঠা বাণী কোৱা অৰণ কিতলকাৰেই আপহু চিতল হয় মানে আনকো শান্তি দিয়া আৰু নিজেও শান্তি লোৱা অৰণ কো অৰণ মানে আনক আনকো ঠাণ্ডা বা শীতল কৰা আৰু নিজেও শীতল হোৱা গতিকে এই দুই শাৰীত এইটোৱেই কোৱা হৈছে যে মনৰ অহংকাৰ ত্যাগ কৰি মিঠা কথা কোৱা মিঠা বাণী কোৱা আৰু আনক নিজক শান্ত কৰাৰ লগতে আনকো শান্ত কৰা আৰু ঠাণ্ডা কৰা আৰু নিজে শান্ত হোৱাৰ লগতে আনকো আমি শান্ত থাকিবলৈ শিকাব লাগিব তাৰপিছত চাবা পুথি পঢ়ি পঢ়ি জগ মোৱা মোৱা পণ্ডিত ভয়ানা কৈ ধাই অক্ষৰ প্ৰেম কা পঢ়ে শ্বু পণ্ডিত হৈ পুথি মানে আমি সমৰ্থ শব্দত নিশ্চয় পাইছোঁ কিতাপ পুথি মানে হৈছে কিতাপ কিতাপ পঢ়ি পঢ়িও কিতাপ পঢ়ি পঢ়ি শেষ হৈ গ'ল জগমোৱা মানে শেষ হৈ গ'ল পণ্ডিত ভয়ানকৈ কিন্তু কোনো পণ্ডিত হ'ব নোৱাৰিলে কিতাপ পঢ়ি ধাই আকচাৰ প্ৰেম কা মানে আঢ়ৈটা প্ৰেম কা পঢ়েইছো পণ্ডিত হৈ আঢ়ৈটা প্ৰেমৰ আখৰ পঢ়ি কিন্তু পণ্ডিত হ'ব পাৰি এই যে প্ৰেম শব্দটো কৈছে ইয়াত প্ৰেম শব্দ মানে ইয়াত বহুতো কথা ইয়াত সোমাই আছে যেনে আনৰ প্ৰতি সহানুভূতি মৰম দয়া নিজৰ ব্যৱহাৰ এইবোৰ হৈছে সঁচা প্ৰেম গতিকে এইবোৰকে মানে এই লাইনটোত বুজোৱা হৈছে ঠাই একচাৰ প্ৰেমকাপাৰি মানে যোনে আঢ়ৈটা কথা বা শব্দ বুজি পায় মৰমেৰে থাকিব জানে সিয়ে পণ্ডিত হ'ব পাৰি বিভিন্ন কিতাপ পঢ়িও কোনো পণ্ডিত হ'ব নোৱাৰে জাতি না পুচ সাধু কি পুচি লেজিয়ে জ্ঞান মানে সাধু মানে আমাক যোনে জ্ঞান দিয়ে শিক্ষক গুৰু তেওঁৰ জাতি নুশুধিবা তেওঁ কোন জাতৰ পুচি লেজিয়ে জ্ঞান তেওঁৰ জ্ঞানখিনি সোধা তেওঁৰ পৰা জ্ঞান লোৱা মল কাৰো তলৱাৰ কাপাৰা ৰেহেদ ম্যান মল মানে ভাওত কৰে যে তলোৱাৰ গতিকে তৰোৱালখনৰহে মোৰ কৰিব দিছে তৰোৱাল ৰখা খাপটো নহয় যিটো খাপ সেইটো ম্যান কৈছে পাৰাৰ এনেদ ম্যান মানে সেইটো পৰি থাকিবলৈ দিয়া যিটো খাপটো সেইটোতো কোনো প্ৰয়োজন নহয় আমাৰ গতিকে যিটোৰ আমাৰ প্ৰয়োজন সেইটোতহে আমাক গুৰুত্ব দিবলৈ দিছে মূল কৰোঁ তলোৱাৰ কা মানে তৰোৱালখনৰ কিমান ধাৰ আছে সেইটো আমি চাব লাগিব তাত থকা ভিতৰত সোমাই লোৱা খাপটোৰ আমি জোখমাখ লৈ বা কিমান কি আছে সেইটো চাব দৰকাৰ নাই গতিকে এইখিনিৰ পৰা এইটোৱে বুজিছোঁ যিখিনি দৰকাৰ আমি সেইখিনিৰ ওপৰতহে গুৰুত্ব দিব লাগে যোৰ টকো কাটাবৈয়ে তাহি বুকটো ফুল মানে যিটো তুমি এদিন ৰুবা যোৰ টকু কটাবে যোৰ টকু কটাবে তাহি বুকটো ফুল যি ফুল তুমি ৰুবা সেই ফুলেই তোমাক এদিন কাটি দিব টকো ফুলকে ফুলহে বাকোহে ট্ৰচুল তুমি ফুলৰো ফুল হোৱা বাকীবোৰ তিৰচুল তিৰচুল মানে কাঁইটৰ কথা কৈছে গতিকে নিজক সদায় ভাল বুলি ভাবিব লাগে আনক বিশ্বাস কেতিয়াও ইমান হাণ্ড্ৰেড হাণ্ড্ৰেড পাৰ্চেণ্ট কৰিব নালাগে এইটোৱে ইয়াত বুজাইছে গতিকে তুমি যাক ৰুবা মৰমেৰে সি এদিন আঘাত দিব গতিকে নিজকে নিজে ভাল বা তুমি শ্ৰেষ্ঠ বুলি ভাবি ল'ব লাগে গতিকে এইখিনি আছিল চণ্ট বাণী মহণী যাক কোৱা হয় সদবাণী এইখিনি মই অসমীয়া বুজাই দিলোঁ আশা কৰিছোঁ তোমালোকে বুজি পাইছা যদি ইয়াত কিবা লাইন আৰু বুজি নোপোৱা আছে কমেণ্টত জনাবা আৰু ইয়াৰ প্ৰশ্নোত্তৰসমূহো দিয়া আছে মই লিংকটো তলত দি দিম তোমালোকক আজিৰ ভিডিঅ'টোৰ পৰা আশা কৰিছোঁ তোমালোকে লাভান্বিত হ'বা আকৌ এটি নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ ইমানেই